বৰ্তমান সময়ত কঁকালৰ বিষ এক জটিল স্বাস্থ্য সমস্যা হিচাপে চিহ্নিত হৈছে। এই বিষয়ে বিশিষ্ট ফিজিঅ'থেৰাপিষ্ট ডাক্তৰ নূৰ ইছলামে কেইটামান মূল্যৱান পৰামৰ্শ আগবঢ়াইছে। ডাক্তৰ ইছলামৰ মতে সাধাৰণ কঁকালৰ বিষত ভুগি থকা ব্যক্তিসকলে ঘৰতে কেইটামান নিৰ্দিষ্ট ব্যায়ামৰ জৰিয়তে উপশম পাব পাৰে। তেওঁ এই ব্যায়ামসমূহৰ বিষয়ে বিৱৰণ দাঙি ধৰে এইদৰে। আমাৰ আজি যান্ত্ৰিক জীৱনত কঁকালৰ বিষ কম আৰু বেছি পৰিমাণে আমাৰ পুৰুষ মহিলাসকলৰ থাকে। সাধাৰণ বিষ থাকিলে আপোনালোকে ঘৰত কমপক্ষে দুদিন তিনিদিন আপোনালোকে সাধাৰণ এক্সাৰচাইজবিলাক দুই তিনিদিনৰ কাৰণে কৰি চাব পাৰে। প্ৰথম এক্সাৰচাইজটো হ'ল তলমুৱা কৰি শুই ল'ব, দীঘল হৈ পেট পেলাই শুই ল'ব উবৰি হৈ। তাৰপিছত আপুনি দুখন হাত শৰীৰৰ দুকাষত ৰাখিব আৰু ভৰিখন চিধা কৰি আঁঠুটো চিধা কৰি এখন এটা এটা আঁঠু এখন এখন ভৰিখন চিধা কৰি এখন এখন ভৰি দাঙিব চাৰিবাৰ চাৰিবাৰ। এইটো এটা এক নম্বৰ এক্সাৰচাইজ। দ্বিতীয় এক্সাৰচাইজটো হ'ব আপোনাৰ তেনেকুৱা পজিশ্যন থাকিয়ে হাত দুখন বুকুৰ ওচৰত চপাই ল'ব, হাতৰ তলা দুখন বিছনাত লাগি থাকিব, কিলাকুটিটো সাধাৰণ দাঙি ল'ব আৰু বুকুখন ওপৰত উঠাৰ কাৰণে চেষ্টা কৰিব। যদিহে এই ব্যায়ামসমূহৰ পাছতো বিষৰ উপশম নহয় তেন্তে কোনো বিশেষজ্ঞ ডাক্তৰৰ পৰামৰ্শ ল'ব লাগে বা ফিজিঅ'থেৰাপী কেন্দ্ৰলৈ যাবলৈ পৰামৰ্শ আগবঢ়ায় ডাক্তৰ ইছলামে। ফিজিঅ'থেৰাপী কেন্দ্ৰত সচৰাচৰ প্ৰথমে কেইবাটাও নিৰ্দিষ্ট ব্যায়াম কৰোৱা হয়। ইয়াত ডাক্তৰৰ লগতে প্ৰশিক্ষিত সহকাৰীসকলে ৰোগীক শুদ্ধভাৱে ব্যায়াম কৰাৰ কৌশল শিকায়। যদি তাত আপোনাৰ ভাল নহয় তেতিয়াহ'লে আপোনালোকে কোনোবা ডক্তৰৰ সহায় লওক, নতুবা ফিজিঅ'থেৰাপীৰ লগত কনচাল্ট কৰিব পাৰে। সাধাৰণতে ছয় সাত দিন ধৰি ব্যায়াম শিকোৱাৰ পাছত ৰোগীসকলে ঘৰতে নিজাববীয়াকৈ ব্যায়াম কৰি ক্ৰমান্বয়ে সুস্থ হ'ব পাৰে। যদি ব্যায়ামৰ পাছতো সম্পূৰ্ণ উপশম নহয় তেতিয়া ইলেক্ট্ৰথেৰাপীৰ সহায় লোৱা হয় বুলি ডাক্তৰ ইছলামে কয়। তেওঁ ইলেক্ট্ৰথেৰাপীৰ বিভিন্ন পদ্ধতি সম্পৰ্কেও ব্যাখ্যা আগবঢ়ায়। পেইনৰ ছিভিয়াৰিটিটো বেছি থাকিলে আমি কিছুমান বেলেগ বেলেগ মেচিনৰ সহায় ল'ব লগা হয়। পেইনৰ ছিভিয়াৰিটি যদি কম থাকে তেতিয়াহ'লে আমি IFT মেচিন, এইটো এটা ইলেক্ট্ৰিক থেৰাপী মেচিন আৰু আল্ট্ৰাছনিক মেচিন বুলি কয়, এইবিলাকৰ সহায়ত আৰু আপোনাৰ ইনফ্ৰাৰেড ৰেডিয়েশ্যন বুলি কয় এইকেইটা মেচিনৰ দ্বাৰাই আমি পেইন কম থাকিলে আমি সেইখিনিৰ সহায়তে আমি পেইনটো মানুহজনক ৰিলিভ কৰাব পাৰোঁ। দ্বিতীয় কথা, ইয়াতকৈ যদি বেছি পেইনটো থাকে তেতিয়াহ'লে আমাৰ SWD নামৰ এটা মেচিন আছে, সেইটোক মানে কোৱা যায় শ্বৰ্টৱেভ ডায়েথেৰমি। এইটোৰ সহায়ত এইটো আমি ইউজ কৰিলে এইটো আচলতে তাৰ পৰা তাপ আহে, এই গৰমটোৰ পৰা আমি পেচেণ্টজনক মানে বহুত ৰিলিভ কৰিব পাৰোঁ। এইদৰে কঁকালৰ বিষৰ পৰা মুক্তি পোৱাৰ বিভিন্ন পদ্ধতি সম্পৰ্কে ডাক্তৰ নূৰ ইছলামে অতি মূল্যৱান পৰামৰ্শ আগবঢ়ায়। তেওঁৰ এই পৰামৰ্শসমূহে বহু লোকক উপকৃত কৰিব বুলি আশা কৰা হৈছে। বৰ্তমানলৈ তেওঁ চিকিৎসা কৰা বহুকেইগৰাকী ৰোগী কঁকালৰ বিষকে আদি কৰি বহু বেমাৰৰ পৰা সুস্থ হৈ উঠিছে। বৰপেটাৰ পৰা জিলিয়াছ দাসৰ ৰিপৰ্ট, লোকেল 18।